এটা মিস কলতেই কৰিব পাৰিব ঋণৰ বাবে আবেদন। বেংকে আগবঢ়াইছে বৃহৎ সুবিধা। কৃষি ঋণৰ বাবে মিস কল দিয়ক 1800180555 নম্বৰত, অন্যথা 56070 নম্বৰত SMS কৰিও কৰিব পাৰিব ঋণৰ বাবে আবেদন। নেট বেংকিং ৱেবছাইট netpnb.comতো কৰিব পাৰিব আবেদন। নতুন বছৰৰ পূৰ্বে কৃষকসকলৰ বাবে এটা ভাল খবৰ। কৃষকসকলৰ উপাৰ্জন বৃদ্ধিৰ বাবে চৰকাৰে বহু সময়ত বিভিন্ন আঁচনি হাতত লৈছে, যি আঁচনিসমূহে কৃষকসকলক প্ৰত্যক্ষভাৱে লাভালাভ প্ৰদান কৰি আহিছে। এইবাৰ পঞ্জাৱ নেশ্যনেল বেংকে কৃষকসকলৰ বাবে আগবঢ়াইছে বিশেষ সুবিধা। এটা মিছ কলতেই কৃষকসকলৰ ধনৰ প্ৰয়োজনীয়তা পূৰণ কৰা বুলি দাবী কৰিছে পঞ্জাৱ নেশ্যনেল বেংকে। PNB অফিচিয়েল টুইটাৰ একাউণ্টত ঋণৰ বিষয়ে সম্পূৰ্ণ তথ্য দাঙি ধৰিছে। যদি আপুনি এই ঋণৰ সুবিধা ল'ব বিচাৰে, তেতিয়াহ'লে PNBৰ কৃষি ঋণৰ অধীনত কৰিব লাগিব আবেদন। আবেদনৰ বাবে বিভিন্ন পদ্ধতি দিয়া হৈছে, ইয়াৰে যিকোনো এটা পদ্ধতি আপুনি হাতত ল'ব পাৰে। মিছ কল, SMS বা ৱেবছাইটত আবেদন কৰি আপুনি লাভ কৰিব পাৰিব কৃষি ঋণ। নিউজ ডেস্ক, অসম লাইভ 24।